हेलो फ्रेंड्स की खबर सकलो निश्चय भले कुशले आसे नहय एया लिपिस डायरी आरो मय लिपिए आपनालोक सकलोके स्वागतम जनाइसु आज बहुत दिनर मुरत एटी नतुन रेसिपी आपनालोकर बाबे लय आहिलो आरो आज रेसिपिटो होइसे जला मिठा कुकुरार मांस गुरर खैते आशा करूँ आज रेसिपिटो आपनालोके भाल पाबो बोली आरो जदिहे भाल पाए तेतेहरे लाइक एटा करि दिबो कमेन्टत जनाबो केनुका पाले सबसक्राइब करिबो मोर चेनेलटो जिखकले नतुन आरो बेल आइकनटो प्रेस करि किने অল करि दिबो आरो लगते शेयर करिबोले नापाहरिबो तेनेहले आहक आगबारु भिडिअटोर माजलय एया होइसे कुकुरार मांसखिनि मय ब्रयलार मांस लैछो इयाते एटा अकनमान नेमु टेङार रस अकमान चेपि लम आपोनालोके अकमान लब नेमु टेङार रस एखिनि आमि मेरिनेट करिब लागिब मांसखिनि गतिके आमि एखिनि रेडि करि लम आरु इया होइसे पियाज आदा नहरु जलकिया दालचिनि इलाचि धनिया गुरि बा धनियार जितु गुटि थाके तार गुरि लं अर पेस्ट मिश्रण एटा एखिनि अकनमान दि लम आरु इयार लगते इयात लागिब अकनमान गाखिर लम गाखिर खुआ मोर बिराते भल लगे आपुनी जदि बिचारे तेतिया दिब गाखिर अकनमान जदि दई थाके दईयो दिब पारे अकनमान निमख दिलु आरु अकनमान दिम इतिया मय हालधि गुड़ी आपनालोके जदि बिचारे तेतिया हले अन्य मसला पातिओ इयात व्यवहार करिब पारे बिभिन्न धरण मसला थाके आरु इतिया एखिनि भलदरे मेरिनेट करि मिक्स करि थई दिम आरु मेरिनेट करि लले खाबले बिराते खुआत हय এতিয়া এখিনি মই প্রায় 15 বা 20 মিনিট লৈকে ঢাকন এখন লগাই থৈ দিম এনেদৰে আৰু এখিনি হৈছে নিমখ হালধি গুড়ি গৰম মছলা আৰু লগতে ধনিয়া আৰু জিৰাৰ মিক্স গুড়ি ইয়া হৈছে গুড় যিখিনিৰে আমি আজি বনাম চিকেনখিনি ইয়াত এতিয়া মই পগাই লোৱা নাই গুড়খিনি ইয়াত মই ডাইৰেক্ট গৰম পানী অকণমান দি দিছোঁ যাতে মেল্ট হৈ যায় আমাৰ গুড়খিনি যাতে মেল্ট হৈ যায় তাৰ বাবে কেৰাহীখনত সৰিয়হ তেল অকণমান গৰম হ'বলৈ দিছোঁ আৰু ইয়াত এতিয়া মই দি দিম পাঁচফোৰণ কেইটামান পাঁচফোৰণকেইটা দি তেলখিনি যাতে গৰম হৈ আহিব পাঁচফোৰণকেইটা দি ইয়াত মই ইয়াতে যিখিনি মছলাৰ পেষ্ট ৰেডি কৰি লৈছিলোঁ সেই পেষ্টখিনিৰ অকণমান দি দিম আৰু অকণমান থৈ দিম সেইখিনি পিছত ব্যৱহাৰ কৰিম মাংসখিনিতে আৰু এতিয়া ভালদৰে লৰাই থাকিম খুব সুন্দৰ এটা কালাৰ আহিছে আপোনালোকে দেখিছে মছলাখিনি আটাইখিনি তাৰ তেলখিনি সুন্দৰকৈ এৰি দিছে ভালদৰে লৰাই থাকিম আৰু এতিয়া ইয়াত মই এড কৰি দিম আমাৰ যিখিনি মেৰিনেট কৰি থোৱা আছিলে মাংস চিকেনখিনি প্ৰায় 15 মিনিটৰ পাছত মই দেখুৱাইছোঁ ইয়াত চিকেনখিনি মেৰিনেট কৰি থোৱা এইখিনি ইয়াত মই মাংসখিনি চিকেনখিনি অৰ্থাৎ দি দিম আৰু ভালদৰে ভাজি ল'ম এয়া মই চিকেনখিনি দেখিছে দিবলৈ লৈছোঁ এপিচ এপিচকৈ দি চাওঁ এতিয়া মই আটাইখিনি একেলগে ঢালি দিম ইয়াতে কেৰাহীটোতে গোটেইখিনি মাংস একেলগে এইখিনি ভালদৰে এতিয়া লৰাই থাকিম আচলতে চিকেন তেতিয়াহে ভাল হয় যেতিয়া চিকেনখিনি ভাজোঁতে ভাল হয় গতিকে চিকেনখিনি আমি যেতিয়াই ৰান্ধোঁ ভালদৰে ভাজি ল'ব লাগে যেতিয়া ভালদৰে ভজা হয় চিকেনখিনি তেতিয়াহে তাৰ আচল যিটো টেষ্ট আহে খোৱাটো তেতিয়া ভালদৰে ফুটি উঠে গতিকে ভালদৰে চিকেনখিনি লৈ ল'ম আপোনালোকে লোকেল মুৰ্গীৰ মাংস ব্যৱহাৰ কৰিব পাৰে ইয়াত মই ব্ৰইলাৰ ল'লোঁ বাৰু এইখিনি এতিয়া ভালদৰে ভাজি ল'ম আৰু ইয়াত মই এটা সুন্দৰ কালাৰ আহে মাংসত ৰঙচুৱা কালাৰ এটা আহিবৰ বাবে ইয়াত মই দিম অকণমান একেবাৰে অকণমান চেনি চেনিটোৱে খুব সুন্দৰ কালাৰ অহাত সহায় কৰে মাংসত গতিকে অকণমান চেনি মই দিছোঁ আপোনালোকে দেখিছে প্ৰায় এচামুচো নহ'ব অকণমান চেনি ইয়াত দি ভালদৰে লৰাই মাংসখিনি ভাজি ল'ম আপোনালোকে লক্ষ্য কৰিব খুব সুন্দৰ কালাৰ এটা আহে গুড়ৰ সৈতে মাংস বনোৱা যিটো পদ্ধতি এয়া পাৰ্চি যিসমূহ ৰেচিপি পোৱা যায় যিসমূহ লষ্ট ৰেচিপি বুলি কোৱা হয় সেই পাৰ্চি ৰেচিপিসমূহত এই গুড়ৰ সৈতে মাংস বনোৱাৰ পদ্ধতিসমূহ খুব সুন্দৰকৈ বনোৱা আছে এয়া দেখিবলৈ পাইছে কালাৰ চেঞ্জ হৈ আহিছে এতিয়া মই ইয়াত কাটি থৈ দিয়া আলু দি দিওঁ খুব সুন্দৰকৈ আমাৰ চিকেনখিনি ভজা হৈ গৈছে আলুখিনিও ভজা হৈ যাব ইয়াত আপোনালোকে ইচ্ছা কৰিলে কেপচিকামো ব্যৱহাৰ কৰিব পাৰে কেপচিকামো আপোনালোকে দিব পাৰে আটাইখিনি এতিয়া মই ভালদৰে লৰাই
ভাজিবলৈ দি দিম। জুইটো মিডিয়ামত ৰাখিছোঁ, হাই কৰি নিদিব, নহ'লে জ্বলি যাব। গতিকে মিডিয়ামতে ৰাখিব জুইটো। আৰু অকণমান লাৰি এতিয়া মই ঢাকন এখন লগাই থৈ দিম কিছু সময়ৰ বাবে। এয়া কিছু সময় পাছত ঢাকনখন আঁতৰাই দেখিছোঁ খুব সুন্দৰকৈ আলুখিনিও ভজা হৈ গৈছে, মাংসখিনি অলৰেডি আমাৰ ভজা হৈছে আৰু খুব সুন্দৰ এটা কালাৰ আহিছে আপোনালোকে দেখিবলৈ পাইছে। এই যিটো মাংসত কালাৰ আহিছে সেইটো চেনিখিনি দিয়াৰ বাবে হৈছে। আৰু এতিয়া ইয়াত মই কুটি লোৱা সৰু সৰুকৈ কুটি লোৱা বিলাহী দি দিছোঁ। আপোনালোকে বিলাহীৰ চচ ব্যৱহাৰ কৰিব পাৰে, টমেট' চচ বা টমেট' পিউৰিও ব্যৱহাৰ কৰিব পাৰে। মই বিলাহীখিনি সৰু সৰুকৈ কুটি ল'লোঁ। ইয়াত এতিয়া যিখিনি আমাৰ আছিলে নিমখ, হালধি, গৰম মছলা এই আটাইখিনি দি ল'লোঁ আৰু এই যিখিনি পেষ্ট আছিলে স্পাইচেছ তাত দি দিছোঁ আৰু ভালদৰে লৰাই এতিয়া ইয়াত দি দিম যিখিনি আমাৰ মেল্ট হোৱা গুড় আছিলে জাকেৰি, এইখিনি ইয়াত এতিয়া মই দি দিলোঁ আৰু অকণমান ভালদৰে লৰাই দিম। খুব সুন্দৰ কালাৰ এটা আহে আৰু খাবলৈ যে বিৰাতেই সোৱাদ হয়। আৰু ইয়াত এতিয়া মই দি দিম গৰম পানী। গৰম পানীৰ বাবে ব্যৱহাৰ কৰিছোঁ, যেতিয়া আমি গৰম পানী দিওঁ তেতিয়াহ'লে খুব সুন্দৰকৈ সোনকালে সিজি আহে বস্তুবোৰ আৰু খুব সোনকালে আমাৰ ৰেডি হৈ যায় খানাবোৰ। গতিকে ইয়াত এখন ঢাকন লগাই থৈ দিম, সিজিবলৈ দিম। আৰু এয়া চাওক সুন্দৰকৈ উতল আহিছে আৰু সুন্দৰকৈ সিজি গৈছে। আমাৰ আলুও সিজিছে আৰু লগতে মাংসখিনিও সিজি গৈছে। আৰু লাষ্ট ফিনিচিঙত এতিয়া মই ইয়াত দি দিম অকণমান ধনিয়া গুড়ি। মোৰ তাত ধনিয়া পাত নাই, গতিকে যদি আপোনালোকৰ ওচৰত আছে ধনিয়া পাত তেতিয়াহ'লে ধনিয়া পাত দিব পাৰে। মই ধনিয়া গুড়ি দিছোঁ আৰু অকণমান জলকীয়াৰ গুড়ি ইয়াত মই দি দিম। জলকীয়াৰ গুড়ি দিছোঁ আৰু জালুকৰ গুড়ি যিহেতু মছলাৰ পেষ্টখিনিত আছিলেই গতিকে ইয়াত মই বেলেগকৈ দিয়া নাই। এইখিনি দি ল'লোঁ আৰু ভালদৰে লৰাই এতিয়া লাহেকৈ জুইৰ পৰা আমি নমাই থ'ব পৰা হৈ গৈছোঁ। ইয়াত দেখিবলৈ পাইছে বিৰাতেই ধুনীয়া হৈছে, কালাৰটো খুব সুন্দৰ আহিছে আৰু গ্ৰেভিখিনিও বিৰাতেই ধুনীয়া হৈছে, খাবলৈ বিৰাতেই সোৱাদ হয়। জ্বলা মিঠা কুকুৰাৰ মাংসৰ এটা সুস্বাদু ব্যঞ্জন। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পায় লাইক কৰি দিব, কমেণ্টত জনাব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। অন্য ভিডিঅ'লৈ পুনৰ আহিম, এতিয়ালৈ ধন্যবাদ।